Pola. Itu honton, honton, hon. কেনেকুৱা কি খবৰ ভালে আছে আমি তিতাবৰ ঠেঙালকৰ ছাইড গৈ আছো ঠেঙালকৰ ছাইড যাও আৰু আমাৰ লগত আছে আমাৰ ফ্ৰেণ্ড আনুল ভাই আৰু এয়া বাবু মেইন হিৰো এয়া বাবু আমি আৰু মোৰ বেটি সুমাইয়া মাৰ নাই আজি তো বলক ভিডিওটো আৰম্ভ কৰোঁ যাও ঠেঙালকৰ ছাইড দেখাম আপোনালোকক চাব ঠেঙালকৰ ছাইড ভাল নহব কারণ বড় একদম বতর অবস্থা একেবারে বেয়া এইটাই হয়ে গেল ঠেঙাল সংস্কৃতি কেন্দ্র আৰু সংগ্ৰহালয় আৰু ইয়াৰ ইয়াৰ বাহিৰৰ পৰিৱেশ আৰু ভিতৰলৈ গৈ আছোঁ ভিতৰখিনি কি হয় দেখুৱাম আপোনালোকক এতিয়া আমি ঠেঙাকটাৰীৰ যিটো মিউজিয়াম তাৰ ভিতৰত সোমাই গৈছোঁ এখন মেইন প্ৰৱেশদ্বাৰ ভিতৰখন ওপৰত এটা ভাল মিউজিয়াম আছে মিউজিয়ামটোত চাই লওঁ প্ৰথমতে বলক আপোনালোককো দেখুৱাওঁ মিউজিয়ামটো যিটো মেইন মিউজিয়ামটো তিতাবৰৰ এইটো ঠেঙাল কছাৰী মেইন মিউজিয়ামটো এইটোৱে হয় আৰু ইয়াতে বহুত পুৰণা পুৰণা বস্তু আছে সেইবোৰ আপোনালোক দেখুৱাওঁ এইবিলাক খোকা মাছ ধৰা চেপা যে কয় এই মাছ ধৰা চেপাইদি এটা গছৰ পাতৰ লেখিয়াকৈ বনাই থৈছে চব মাছ ধৰা চেপা পথাৰত যিবোৰ মাছ ধৰে যে বুজি পাইছে নহয় মাছ ধৰা চেপা সেই পথাৰত পানীৰ জুইত পাতি থয় তাতে মাছ ফচে মিউজিয়ামৰ ভিতৰত ফটো আৰু ভিডিঅ'কে এলাও নাই তো দেখাব নোৱাৰিলোঁ বাঁহৰ মানে মৌ যুঁজ বহাগ বাহত যি মৌ যুঁজৰ আগৰ পৰা চলি আহিছে পৰম্পৰা আহোম ৰজা দিনৰ পৰা এইটো বাঁহৰ মানে আছে শিল্প চক কিমান ধুনীয়া শিল্প আপোনাৰ বাঁহৰ চক চক বাঁহৰ কাৰিকৰী চক ইমান ধুনীয়াকৈ বনাই থৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ তেওঁক প্ৰণাম দাদাকে মই সুধো কথাটো কেনেকৈ হয় প্ৰগ্ৰেমটোৰ ভিতৰত মানে আপোনাৰ ভিতৰত আপোনাৰ হণ্টেড হাউচ হয় আৰু ভিতৰত আপুনি মানে লাহে লাহে গৈ মানে আপোনাৰ এফেক্টবিলাক দিব ভোটৰ এইবিলাক চাউণ্ড এফেক্টবিলাক মানে ভোটৰ আৱাজ ওলাব ভোটৰ আৱাজ ওলাব ভোটৰ আৱাজ ওলাব দেই মানে আপোনাৰ বাকী অলপ ফিজিকেলি এইবিলাক ওলাব ভোটৰ ভোট টাইপৰ এইবিলাক গৈ আপুনি এইফালে বেক চাইড বেক ডোৰেদি ওলাই গ'লে ৰিয়েল যিটো ফিলিংছ সেই ফিলিংছটো ইয়াৰ ভিতৰত পোৱা যায় দুজন সোমাওঁ এইটো কি হৰৰ নহয় এইটো হৰৰ হাউচত সোমাওঁ কি হয় ভইচ হয় খালেও আপোনালোকে চাব আচ্ছা এইটো হণ্টেড হাউচ এইটো আহিলে এইটো চাবই ঠেঙাল কছাইত আহিলে এইটো চাবই এইটো একদম মস্ত এইটো চাব কোনফালে আহিলো মই বুজিয়ে পোৱা নাই কোনফালে আহিলো কি আছে আৰু ভয় লাগিছে ভয় লাগিছে
খোৱা খাব নালাগে কিন্তু মা কচ মমিতা বচন টেঙাল কচাৰি যিটো হাণ্ডেল হাউচ মা কচ এইকেইটা এইটা মানুহজন পাৰ হোৱাৰ লগে লগে মানুহ চেঞ্চৰে কাম কৰে আৰু তেনেকে হয় উহ বিৰাট ভয় খালো দেই একচুৱেলি হাউচৰ ভিতৰত ভুমুৱাৰ কাৰণে অকণমান ভয় খাব নালাগে মানে অকণ হাৱাটো থাকিলে হয় যদি ভয় খাই আপুনি সোমাব নোৱাৰে কাৰণ ইয়াৰ ভিতৰত মানে অকণ ভূতৰ যিটো ৰিয়েল ফিলিং সেই ফিলিংটো দিয়া হয় এখন বেকৰ ৰখা এখন পাৰ্ক এখন পাৰ্ক বা ধুনুক উঠাওঁ ক'ত উঠিবা জান ক'ত উঠিবা কোনখন উঠিবা সেইখনত ব'লা এইখন এতিয়া বহুত ধুনীয়া বাস্কেটবল সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত ধুনীয়া ভিডিঅ' গেমৰ টাইপৰ হয় বাস্কেটবল খেলায় তাৰপিছত এইখন টয়জ মানে পুতলাবিলাক মানে কিনি কৰি নিব লাগে আৰু সেইখনটো দেখিলে বাইক ৰেচিং আৰু এইখন হৈছে আপোনাৰ শ্বুটিং বন্দুকেৰে গুলিয়াগুলি কৰা আৰু সেইখন তেনেকৈ এতিয়া এইখন কি হয় এইখন কাৰ ৰেচিং এইখন এখন বঢ়িয়া বাবুৱে এক বাইক কিনিছে বাইকৰ খেলি আছে পুৰা বিজি পুৰা মানে এক্সাইটেড হৈ আছে গেম এয়া চাওক ভিডিঅ' গেম তুমি কেনেকুৱা লাগিছে ভাল লাগিছে কাৰ্ড উঠিবা বাম্পিং কাৰ্ড উঠি পোৱা আছে বাম্পিং কাৰ্ড উঠিবা নেকি বোলা বাম্পিং কাৰ্ড উঠিম দেই ধুনুক এতিয়া বাম্পিং কাৰ্ড উঠাওঁ অ'কে মই তুমি চলাবা মই বহিম অ'কে বোলা মানে এই যিখন কি কয় এখন বাম্পাৰ কাৰ বাম্পাৰ কাৰখন মানে চলাই কিনে চকাটো নাই কিহৰ হয় হয় জানিব বিচাৰিলো বাম্পাৰ কাৰখনত মানে অকণ সুধিলোঁ দাদাক ইয়াত কাৰেণ্টটো যিটো কাৰেণ্ট হয় কাৰেণ্টটো মানে ফ্ল'ৰখনতে হয় ফ্ল'ৰখনত মানে গাড়ী থকাটোত লাগে তাৰপৰাহে এইখন চলে সেইটোকে অকণ জানকিয়ে ল'লোঁ ভয় কৰিবলৈ একো নাই কাৰেণ্ট ফ্ল'ৰখনত নাহে Thank you.
সন্ধিয়ার দৃশ্য চক, যেটা বেলি পড়ার পিছত ঠেগাল কছারিত যাইটর মানে লাইটিংর দি পেলায় আপনার একটা মজা আলোকচিত্র বনাইছে। এয়া ঠেঙাল কছারির লাস্ট, আমি এটা যামগৈ ঠেঙাল কছারিরপা। আর যিমানখিনি দেখালো আপনাদের নিশ্চয় ভাল পালে, আর যদি আপনি এই ভিডিওটি চাই সচাকে ভাল পাইছে তেতিয়াহলে এটা লাস্টত কমেন্ট করবলে নাপাহরিব, আর নতুনবিলাকে মোর চ্যানেলটা সাবস্ক্রাইব করিব। তো আজলে বাই বাই।